লাভাৰ, বি এলাৰ্ট, নহলে এইজনৰ দৰে হ'ব আপোনাৰ। ৰং বিৰং লাইটৰ মাজত জকমকাই থকা এই ৰেষ্টুৰেণ্টসমূহত যদি পেট ভৰাই এসাঁজ খাম বুলি ভাবিছে তেন্তে সাৱধান হওক। আজি আমি যিটো প্ৰতিবেদন আপোনালোকৰ বাবে প্ৰস্তুত কৰিছোঁ, হয়তো এইটো প্ৰতিবেদন চোৱাৰ পিছত ৰেষ্টুৰেণ্টত দামী খাদ্য খোৱাৰ পূৰ্বেই আপুনি এশবাৰ ভাবিব। একাংশ ৰিজৰ্ট বা ৰেষ্টুৰেণ্টত সুস্বাদু খাদ্যৰ নামত আপোনালোকক খুৱাই আছে কি? প্ৰথমে চাওক এই দৃশ্য। প্লেটত পৰি থকা যি টুকুৰা মাংস এইজন গ্ৰাহকে উঠাই লৈছে, প্ৰতি টুকুৰা মাংসৰ পৰাই ওলাইছে ফিটা পেলু। ৰেষ্টুৰেণ্টখনৰ মেনু কাৰ্ডত সুস্বাদু খাদ্যৰ নামত গ্ৰাহকে অৰ্ডাৰ কৰিছিল গাহৰিৰ ফ্ৰাই মঙহ। পিছৰ দৃশ্য ভালদৰে মন কৰক। প্লেটত সুন্দৰকৈ সজাই অনা প্ৰতি টুকুৰা গাহৰিৰ মাংসত ওলাইছে ফিটা পেলু। এডাল এডাল ফিটা পেলু টানি টানি উলিয়াইছে টেবুলত। এই ৰিজৰ্টখনৰ নাম ব্লু অৰ্কিড। সোণাপুৰৰ হাইৱেৰ কাষতে আছে ৰিজৰ্টখন। যদি যাম বুলি ভাবিছে তেন্তে সাৱধান। এই ৰিজৰ্টখনতেই ৰঞ্জু তালুকদাৰ নামৰ এজন লোকে বন্ধুৰ সৈতে খাবলৈ গৈছিল এসাঁজ। খাদ্যৰ তালিকাৰ লিষ্ট দেখি অৰ্ডাৰ দিছিল গাহৰি। এই খাদ্য খোৱাৰ পিছত পৰিণাম আপুনি নিশ্চয় বুজিছে। সোণাপুৰৰ ঘাইপথৰ কাষতে থকা প্ৰায়বোৰ ধাবা বা ৰেষ্টুৰেণ্টত খাদ্যৰ নামত একাংশ গ্ৰাহকক বৰ বিষ খুৱাই অহাৰ অভিযোগ। ঘটনা পোহৰলৈ অহাৰ পিছতেই যুৱকজনে সোণাপুৰ আৰক্ষীক খবৰ দিয়ে। আৰক্ষীক দিয়া অভিযোগৰ পিছতেই ৰেষ্টুৰেণ্টত উপস্থিত হয় খাদ্য সুৰক্ষা বিভাগৰ এটা দল। তন্ন তন্নকৈ সকলো খাদ্য সামগ্ৰী পৰীক্ষা কৰে দলটোৱে। ৰেষ্টুৰেণ্টখনৰ প্ৰায়বোৰ খাদ্য সামগ্ৰী পৰীক্ষাৰ বাবে লৈ যায় খাদ্য সুৰক্ষা বিভাগে। গাহৰি মাংসত তেওঁলোকে হেৰি পাইছিলে টেপন, গতিকে সেইটো সংক্ৰান্তত আহিছোঁ। এতিয়া আহি আমি চালোঁ কিটচেনটো, তেওঁলোকৰ কিটচেনত অকণমান আমি ষ্টক পাইছোঁ যিটো কমপ্লেইন আছিলে সেই কমপ্লেইনৰ, আৰু সেই সংক্ৰান্তত আমি অলৰেডি এটা নমুনা এটা লৈছোঁ। আমি লেবৰেটৰীলৈ পঠাম। লেবৰেটৰীলৈ পঠোৱাৰ পিছত সেইটো এনালাইচিছ ৰিপৰ্টৰ ওপৰত বেছ কৰি সেইটো আমি গম পাম এই বস্তুটো হেৰি একচুৱেলি ফিটাপিলো হয় নে একচুৱেলি তেওঁলোকে কোৱা মানে ফাইবাৰ বুলি কয়, কিন্তু একচুৱেলি ফিটাপিলো হয়নে নহয় সেইটো আমি সেইটো লেবৰেটৰী টেষ্টিঙত সেইটো ওলাই দিব। আনহাতে এইটো দৃশ্যলৈ মন কৰক। নগৰ অমৃত কোম্পানীৰ পানীত বিহ, শিল্পেক পানীৰ বটলত ওলাল পোক। গা হাত পেলাবলৈ এই পানী খাওঁতে এশবাৰ ভাবক। হয়বৰ্গৰ শিমলুগুৰিৰ নতুন বজাৰৰ এখন পাণ দোকানত বিক্ৰী কৰি থকা পানীৰ বটলত ওলাইছে পোক। জনস্বাস্থ্যৰ প্ৰতি ভাবুকি কঢ়িয়াই অনা এইসমূহ পানী খোৱাৰ বাবেই একাংশ লোকৰ পেটৰ বিষ হোৱাৰ লগতে নানা বেমাৰত ভোগাৰো অভিযোগ। শিমলুগুৰি আপোনাৰ নতুন বজাৰ বুলি কয়, তাৰ ওচৰত আছে। এইটো খালেতো বেমাৰহে হ'ব, এইটো খালেতো মানুহ জীয়াই নাথাকে, এইটো বিষাক্ত হৈ গ'ল পানীটো, এইটো মানে খালে বেমাৰহে হ'ব। সচৰাচৰ কেইটামান টকাৰ বাবেই মানুহৰ জীৱনক লৈ হেতালি খেলা এইসমূহ কোম্পানীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে স্থানীয় লোকে। এফালে যদি ৰাজ্যত অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি, আনফালে বজাৰৰ ভেজাল বস্তুৱে গ্ৰাহকক খুৱাইছে জলাকলা, তেনেস্থলতেই এনেবোৰ ৰেষ্টুৰেণ্ট, হোটেল আৰু ৰিজৰ্টৰ ভেজাল খাদ্য সামগ্ৰীয়ে বেমাৰত পেলাইছে সাধাৰণ জনতাক। এইসমূহৰ বিষয়ে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব কেতিয়া তাকে লৈ সচেতন জনতাৰ মাজত প্ৰশ্ন উদয় হৈছে। সোণাপুৰৰ পৰা পংকজ ডেকা আৰু হয়বৰগাঁৱৰ পৰা মুস্তাফা কামালৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।